কংগ্রেসের উচ্চতনীত সোনাপুর কাণ্ড। কংগ্রেসে সভা পতার পাছতে উত্তেজিত হল বেদখলকারী। কংগ্রেস নে কাল উনকো বহুত সারা ইনস্টিগেট কিয়া কি আপ লোক কো এভিকশন নেহি করনা চাহিয়ে থা, এভিকশন গলত হ্যায়। তো ইয়ে জো এভিক্টেড পিপল হ্যায় পহলে ঘর চলা গিয়া থা, উনকা জো অরিজিনাল ঘর হ্যায়, ফির ও লোক ভায়োলেন্ট হো গিয়া জব কংগ্রেস নে ইনস্টিগেট কিয়া। উচ্ছেদিত সকল ভূমিহীন নহয়, উচ্চৰৰ ঠাইৰ পৰা আহিছে। বাংলাদেশত দিয়া শ্লোগান দিছে বেদখলকাৰীয়ে। আৰু যিসকল লোক আহিছে তেওঁলোক ভূমিহীন নহয়, ওচৰৰে বুঢ়া বুঢ়ী গাঁও, তেওঁলোকৰ নিজৰ ভোটাৰ লিষ্টতো নাম আছে, মাটিও আছে। তেওঁলোকে কৰে কি যে এনেকৈ তেওঁলোক লাহে লাহে ডিমৰিয়াত সোমাই আছিল। যিখিনি শ্লোগান কালি তাত দিছিলে সেই একেখিনি শ্লোগান আপোনালোকে বাংলাদেশত যিটো ঘটনা হৈছিল, বাংলাদেশত যিবিলাক শ্লোগান ইউজ কৰিছিল, ছেম শ্লোগান যোৱাকালি সোণাপুৰত ইউজ কৰিছিল। ইফালে 4-5 বছৰত সোণাপুৰৰ কচুতলী অঞ্চলত 20-25 হাজাৰলৈ সন্দেহজনক নাগৰিকৰ সংখ্যা বৃদ্ধি পাইছে। ভোটৰ স্বাৰ্থত দালালে এনে সন্দেহজনক নাগৰিকক মাটি লৈ আহে বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। সোণাপুৰৰ বেদখলকাৰীক সহায় কৰা দালালো উৎখাত হ'ব বুলি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সোণাপুৰত দালালখিনি আমি আইডেণ্টিফাই কৰিছোঁ, তেওঁলোকক আমি এৰেষ্ট কৰিম। মানুহবিলাক নিজেও নাহে, অলপমান অলপমান পইচা লৈ দালালবিলাকে আনি বহুৱাই দিয়ে। ইফালে কচুতলীৰ উচ্ছেদস্থলীত হোৱা উত্তপ্ত পৰিস্থিতিৰ বাবে দেৱব্ৰত শইকীয়াৰ নাম সাঙুৰাক লৈ জাঙুৰ খাই উঠিছে বিৰোধী দলপতিগৰাকী। প্ৰকৃত কথাটো হ'ল যে এই গোটেই কথাবিলাক মুখ্যমন্ত্ৰী মহোদয়ে ইছ্যু ডাইভাৰ্ট বুলি যিটো কোৱা হয়, ইছ্যু ডাইভাৰ্ট কৰিবলৈ আৰু কংগ্ৰেছ দলক বিভিন্ন প্ৰকাৰে যোৱা সময়ছোৱাত তেখেতে যত দুখ নন্দ ঘোষ এইবুলি এটা প্ৰবাদ আছে। এই প্ৰবাদ অনুসৰি উজনি অসমত তেখেতসকলে যিহেতু মুখ থেকে চেখালে যোৱা লোকসভা নিৰ্বাচনত, তাৰ পিছৰ পৰা কংগ্ৰেছ দলক চক্ৰান্ত কৰি অসম বিৰোধী সাজিবলৈ যত্ন কৰি আছে, তাৰে এটা অংশ। আমাৰ মুখ্যমন্ত্ৰীয়ে মিছা কথা কৈছে, তেখেতে মই নাজানো কিয় তেখেতে মিছা কথা কয়, আৰু এই মিছা কথা মই আজি প্ৰতিবাদ কৰিছোঁ। ট্ৰেডিং কাণ্ড তল পেলাবলৈ সোণাপুৰত উচ্ছেদ চলোৱা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ কটাক্ষ কৰে ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনে। ন্যায়ালয়ৰ ৰায় অনুসৰি 15 দিন পূৰ্বে বেদখলকাৰীক জাননী দিব লগাৰ নীতি উলংঘা কৰাৰো অভিযোগ সাংসদ হুছেইনৰ। যেতিয়াই এই ট্ৰেডিঙৰ কথা বতৰাবিলাক আহিলে, তেওঁ ভাবি আছিল যে এই মানুহখিনিক কেনেকৈ আকৌ ডাইভাৰ্ট কৰোঁ। ষড়যন্ত্ৰ হ'ল এই আমাৰ উচ্ছেদ। আপোনাৰ এডভোকেট জেনেৰেল থকা অৱস্থাত এটা ৰায় হৈছিল, সেই ৰায়টো আপুনি নামানি 15 দিন কিয় নটিচ দিব নোৱাৰিলে? 15 দিনৰ পিছত কৰিলে কি হ'ল? এটা এই কথাটো তল পেলাবৰ কাৰণে ততাতৈয়াকে কৰিলে, মানে ততাতৈয়াকে বিনাশ কালে বিপৰীত বুদ্ধি, ততাতৈয়াকে মানুহৰ মনটো ডাইভাৰ্ট কৰিব বিচাৰিছে। সেইকাৰণে আজি আপোনাৰ কোৰ্চত আহি আমি ক'বলগীয়া হৈছে। যি দুগৰাকীয়ে ৰাইজক যথেষ্ট আমোদ দিলে, তাত মানুহ নিমজ্জিত হৈ থাকিলে, তেওঁ দুদিনমান ভাল পাই আছিলে। যেতিয়া দেখিলে যে অ নহয়, যে এওঁলোক ফচি ফচি গৈ আছে, তেওঁ কথা এটা কৈ পালে হঠাৎ যে ঘূৰি ফুৰিছে আৰু আহি যাব, টকা পইচা শেষ হ'লে, তো শেষ হ'লে আহি যাব যদি মুখ্যমন্ত্ৰী কিয় আহিছে? দায়িত্ব তেওঁ পদত্যাগ কৰিব লাগে। তেওঁৰ নাকৰ তলেৰে অপৰাধী ঘূৰি ফুৰে, নুনমাটিত ঘূৰি ফুৰে, আৰু তেওঁ গম নাপায়, ৰাইজে সাধাৰণ ৰাইজে গম পায় আৰু পুলিচে গম নাপায়। সেই কথা বতৰাবোৰ ৰাইজে চকে সদায় বুজি পাইছে, যেতিয়া হল থাকত পৰিছে তেতিয়া উচ্ছেদ লৈ আহিছে। বেদখল আমি সমৰ্থন নকৰোঁ, কিন্তু চৰকাৰৰ বিবেকহীন সিদ্ধান্তৰ বাবে সোণাপুৰত 2 জনকৈ বিদেশলকাৰী আৰক্ষীৰ গুলিত নিহত হ'ব লগা হ'ল বুলি সমালোচনা কৰে ৰাজ্যসভাৰ সাংসদ অজিত ভূঞাই। অমানৱীয়, ইনহিউমেন ট্ৰিটমেণ্ট, এনেকুৱা ধৰণৰ অমানৱীয় কাৰ্যকলাপক কোনো মানুহে সমৰ্থন কৰিব নোৱাৰে, কেতিয়াও নোৱাৰে। তেওঁলোকে জাননী দিয়া নাই, ব্যৱস্থা লোৱা নাই, আৰু লগে লগে আৰু উচ্ছেদ হোৱা মানুহবিলাকৰ যিটো চেণ্টিমেণ্ট সেইটো তেওঁলোকে বুজে। গতিকে মই ভাবোঁ চৰকাৰৰ ভুলৰ কাৰণে, চৰকাৰৰ কোনো পৰিকল্পনা নোহোৱাৰ কাৰণে আৰু চৰকাৰৰ নিকৃষ্ট কিছুমান ৰাজনীতিৰ কাৰণে এই পৰিস্থিতি উদ্ভৱ হ'ব পাৰিছে। বেদখল আমি নিবিচাৰোঁ, বেদখল উচ্চে মই কৈ আছোঁ বাৰে বাৰে, হাইকোৰ্টেও বিচাৰিছে, কিন্তু এনেকৈ অমানৱীয়ভাৱে কোনো নীতি নিয়ম পালন নকৰাকৈ কৰা উচ্ছেদক আমি কেতিয়াও সমৰ্থন কৰোঁ। ইফালে সোণাপুৰৰ উচ্ছেদৰ ঘটনাৰ পিছতে মুখ্যমন্ত্ৰীয়ে মৌলিক অধিকাৰ খৰ্ব কৰা বুলি ক্ষোভ উজাৰিলে ABMCয়ে।
সোনাপুরের উচ্ছেদক শনিবারে বিটিআর অঞ্চলত করিব আন্দোলনের কার্যসূচী। কচুতলীর মৃত পরিয়ালক কমেও 10 লাখ টাকা ক্ষতিপূরণের সমগ্র ঘটনার উচ্চ পর্যায়ের তদন্তর দাবি জানাইছে এবিএমসিয়ে। কিবা সরকারের প্রশাসনিক ব্যবস্থা তো ইমান দুর্বল নাকি যে 200টা পরিয়ালক উচ্ছেদ করবলে রক্তপাত ঘটনা সংঘটিত করলে? কিয় সংঘাতর ঘটনা সংঘটিত হল? আজি যদি প্রকৃত ভারতীয় মানুষ, যদি সচাকই গড়াহনিয়া পীড়িত মানুষ, এই সরকারের দায়িত্ব প্রতিবা লব, কাইল সমগ্র বিটিআর প্রতিবা লব, আর অহা 14 নভেম্বর তারিখে এবিএমসির উদ্যোগত সংখ্যালঘু রাইজর উপর সরকারিভাবে যাই অন্যায় চলি আছে, এই অন্যায়ের বিরুদ্ধে আমি দিল্লির যন্তর মন্তর বিশাল প্রতিবাদী কার্যসূচী গ্রহণ করবলে আমি সিদ্ধান্ত গ্রহণ করেছি। ব্যুরো রিপোর্ট, নিউজ 18, নর্থ ইস্ট।